চূড়ান্ত অৰাজক পৰিস্থিতি অসমৰ গৰকাপ্তানী বিভাগত আৰু অসমৰ গৰকাপ্তানী বিভাগৰ যিটো পথ সংমণ্ডল এই পথ সংমণ্ডল বিভাগটোৰ বিষয়া কৰ্মচাৰীতে এতিয়া মূৰে কপালে হাত দিছে। তাৰ কাৰণ এটাই, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই গৰকাপ্তানী বিভাগটোত বৰ্তমান বিজেপিৰ নেতাৰ ৰাজ চলিছে। বিজেপি নেতাই কামৰ আবণ্টন দিছে, বিজেপি নেতাই মৌখিকভাৱে তেওঁলোকৰ বিজেপিৰ কৰ্মী আৰু পালি নেতাক কাম কৰাৰ ৰাস্তা নিৰ্মাণৰ ঠিকা প্ৰদান কৰিছে, কিন্তু বিভাগে গম নাপায় একো। এতিয়ালৈকে কোনো এটা ৰাস্তাৰ নিবিদা সম্পন্ন হোৱা নাই, এতিয়ালৈকে কোনো এটা ৰাস্তাৰ ৱৰ্ক অৰ্ডাৰ ইছ্যু হোৱা নাই, তাৰ পাছতো কিন্তু হুৰা হুৰে কাম চলিছে শিৱসাগৰত। কেৱল শিৱসাগৰত নহয়, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বৰ্তমান একেই পৰিস্থিতি। লক্ষ্য বিজেপিৰ এটাই, পঞ্চায়ত নিৰ্বাচন আৰু আগন্তুক লোকসভাৰ নিৰ্বাচন। পঞ্চায়ত নিৰ্বাচনৰ আগত যিকোনো উপায়েৰে এই ৰাস্তা নিৰ্মাণৰ কাম আৰম্ভ কৰি ৰাইজৰ আস্থা জিকিবৰ কাৰণেই বিজেপিয়ে নিকৃষ্ট ৰাজনীতি আৰম্ভ কৰিছে। এম এল এ ফাণ্ডৰ 20 কোটি টকাত আপোনালোকৰ ৰাস্তাটো PWD মিনিষ্টাৰতে এক নম্বৰতে আপোনালোকৰ ৰাস্তাটো আছে সেইবুলি ক'লে ঠিক আছে, তেতিয়া আমাৰ ৰাস্তাটো হ'ল আমি বেৰিকেড প্ৰত্যাহাৰ কৰিলোঁ। প্ৰত্যাহাৰ কৰাৰ পিছত আছোঁ আমি, তাৰপৰা কালি দেখিছোঁ কিছুমানে বন চুৰকিছে, আজি দেখিছোঁ গোটেই ৰাস্তাটো খান্দি পেলালে। তাৰপৰা আমি সুধিলোঁ যে আপোনালোকে ৰাস্তাটো যে খান্দিছে, আপোনালোকৰ ৰাস্তাটো আপোনালোকৰ নামত এলট হ'ল নেকি? তেখেতলোকে আমাক কোনো ক্লিয়াৰকৈ ক'ব নোৱাৰে। আমি DC ছাৰক কি কয় বহুত ৰিকুৱেষ্ট কৰি পেলাই কমপুৰ অঞ্চলৰ যিখিনি সমস্যা ৰাস্তাৰ, সেই সমস্যা আমি বহুত অনুৰোধ কৰি পেলাই আমি এটি কয় এই ৰাস্তাটো চেংচন কৰোৱাৰ চেষ্টা কৰি আছোঁ। কিন্তু আমি জনামতে DC ছাৰক এতিয়া অলপত DC ছাৰৰ লগত কণ্টেক্ট কৰিছোঁ, এই ৰাস্তা চেংচন নাই হোৱা এতিয়াও, প্লাছ এটি কয় কাম এলত কাৰো নামত নাই হোৱা। কোনো ইয়াত ইয়াত মোৰ বেকতে ইয়াতে চব গোটেই ৰাইজ আছে, কোনো ৰাইজে ইয়াত কামটো বন্ধ নকৰে। অফিচিয়েলি এলটমেণ্ট পাওক নাপাওক সেইটো তেওঁলোকৰ কথা। কামটো কালি প্ৰথম জিন্টু শইকীয়া ইয়াত কৰিছে, তাৰপৰা জিন্টু শইকীয়া আৰু মানস শইকীয়া বুলি এজনৰ লগত এজনো কাম কৰিবলৈ আহিলে, তেওঁলোকৰ দুজনৰ মাজত গতিয়া গতি এটা কাজিয়া সৃষ্টি হৈছে, ৰাইজে এৰুৱাই দিছে। ৰাইজে কৈছে যে তোমালোকে যোনে কাম কৰোঁ আমাৰ কোনো আপত্তি নাই, কামটো ভাল হ'ব লাগে। আৰু 2 নম্বৰটো ইয়াত এতিয়া এটা ভুৱা প্ৰচাৰ ওলাইছে, ৰাইজে কামটো বন্ধ কৰিছে। ৰাইজে কাম বন্ধ কৰা নাই, ঠিকাদাৰ ঠিকাদাৰক বন্ধ কৰিছে। জিন্টুমণি আৰু মানস শইকীয়াৰ মাজতে ফাইট হৈ পেলাই কামটো বন্ধ হৈছে।